কি হয়েছে কওকচোন? চুৰ হৈছে ৰাতিপুৱা, ৰাতি চুৰ হ'ল, বহুত বস্তু নিলে, টকা পইচা নিলে, চিগে চিগে নিলে, বহুত কিবা কিবি নিছে, দেখিলে গম পাম আৰু আগত কি নিছে। কেচ বক্স ভাঙি নিছে? কেচ বক্স ভাঙি নিছে, দুটা কেচি ব্যৱহাৰ কৰিছে। কিমানমান টকা নিছে? নাই তুমি তাত আপোনাৰ 2-3 হাজাৰ টকা নিছে আৰু, কেচত খুচুৰা আৰু খুচুৰা নোট আছে। আৰু বেলেগ সামগ্ৰী কি নিছে? সামগ্ৰী নিছে যদি এতিয়া গম নাপাওঁ কি কি নিছে এতিয়া। Go से लेकर business, personal से लेकर home, हर जरूरत को मिलेगा लोन, तो हुआ ना यही सही लोन।